Hello friends, hello মোৰ বন্ধুসকল আৰু মোৰ অসমবাসীসকল। মই যে ব্লগ বনাই আছোঁ, মই কিহৰ ব্লগ বনাওঁ? মই বনাওঁ হ'ল আপোনাৰ এই হোম ব্লগছ। তো হোম ব্লগছ বনাই মই কোনো এটা আপোনালোকৰ মানে লাইফত এইটো চাইনো কি হ'ব, কিবা লাভ হৈছে নে? একো লাভ হোৱা নাই। মই যদি ইউটিউব চেনেল খুলিছোঁ, মই বিচাৰোঁ যে কিবা এটা আপোনালোকৰ লাভ হওক। সেইটো কাৰণে মই ভাবিছোঁ কেতিয়াবা মাজে মাজে ব্লগ দি থাকিম, কিন্তু মই কেতিয়াবা অলপমান ফাইনেন্সিয়েল এডুকেশ্যন দিব বিচাৰিছোঁ, কিয়নো অসমত মানে এতিয়াও বহুত ফাইনেন্সিয়েল মানে নলেজ কমি আছে। চ' সেইটো কাৰণে স্কেম হৈ থাকে, ইমান ডাঙৰ ডাঙৰ স্কেম হৈ থাকে। মই দুদিনতে শিকি মানে আপোনালোকৰ এইটো ভিডিঅ' বনাবলৈ মই অহা নাই। মই 2018 পৰাই মানে ফাইনেন্সিয়েল নলেজ মই গেইন কৰি আছোঁ, হয় ইউটিউবৰ থ্ৰু দি, নহ'লে গুগল, এইবোৰ বহুত কিবা কিবি মাধ্যমেৰে মই যিমানটো পাৰোঁ মই নিজৰ নলেজ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যাতে আপোনালোকে ফিউচাৰত কেতিয়াও মানে ফাইনেন্সিয়েল প্ৰব্লেম আপোনালোকে ফেচ কৰিব নালাগে। ধৰি লওক আপুনি এতিয়া চাকৰি কৰি আছে বা বিজনেছ কৰি আছে, ঠিক আছে। চাকৰি কৰি ধৰি লওক আপুনি এতিয়া মাহত 20,000 টকা ইনকাম কৰি আছে, ঠিক আছে। আপুনি যেতিয়া চেলাৰী পাব মাহৰ 1 তাৰিখে, আপুনি কি কৰিব? সেই চেলাৰীটোৰ 20% 20% আপুনি লগালগ ইনভেষ্ট কৰি দিব। ক'ত ইনভেষ্ট কৰিব? ফিক্সড ডিপ'জিট, ৰিকাৰিং ডিপ'জিট আজিকালি পোষ্ট অফিচত ওলাই আছে, আৰু আপোনাৰ ষ্টেট বেংকতো আছে। চব বেংকতে আজিকালি ৰিকাৰিং ডিপ'জিটটো মানে আপোনাৰ একাউণ্টৰ পৰা অট'মেটিকলি ডিডাক্ট হৈ গৈ থাকিব। সেই তেনেকুৱা এটা ছিষ্টেম কৰি ল'ব। 20% ধৰি লওক 20,000ৰ 20% কিমান হ'ব? 4,000, মানে চেলাৰী পোৱাৰ দিনাখনেই হয়, নহ'লে পিছদিনাখন, ঠিক আছে। সেইটো কৰাৰ পিছত নেক্সট যোনটো 50% থাকিব, হয়তো আপোনাৰ 20,000ৰ 50% কিমান? 10,000 টকা। 10,000 টকা আপুনি কি কৰিব? আপোনাৰ যোনটো লাগতিয়াল বস্তু যেনেকৈ লাগিবই, যেনেকৈ আপোনাৰ গ্ৰ'চাৰী হয়, ইলেক্ট্ৰিচিটি হয়, যি মানে বস্তুটো নহ'লে নহয়, যেনেকৈ আপোনাৰ মোবাইলৰ ৰিচাৰ্জ, আজিকালিতো মোবাইলটো লাগিবই, নেট ভৰাবই লাগিব, সেইটো ৰিচাৰ্জত ইনক্লুড কৰিব পাৰে। সেই 50%, 50%, 50%ৰ ভিতৰতে দেই, যেনে 10,000ৰ ভিতৰতে। তো আৰু থাকি গ'ল 30%। 30%টো মানে কি আপোনাৰ নিজৰ ইচ্ছা, যে মোৰ এযোৰ কাপোৰ লাগে, সেই হয়তো আপোনাৰ মোবাইলটো লাগিব, সেই 6,000 টকাটো আপুনি জমা কৰি কৰি নেক্সট যেতিয়া আপোনাৰ 20,000 টকামানৰ মোবাইল এটা লাগে, ধৰক বা 25,000 টকাৰ মোবাইল এটা লাগে, সেই জমা কৰি কৰিহে আপুনি সেই মোবাইলটো কিনিব। যেনিবা আপুনি প্লেন কৰিছে, মই বোলো 3 বছৰ পাছত গোৱা ফুৰিব যাম বা ক'ৰবাত যাম, আৰু সেইটো পইচা আপুনি এনেকৈ সেই 30%টো সাঁচি থৈ যেতিয়া হৈ যাব, তেতিয়া আপোনালোকে সেইটো মানে ওৱান্সত, নিজৰ ওৱান্স মানে কি, যোনটো মোৰ বস্তু নহ'লেও হয়, কিন্তু মোৰ মানে লাইফটো এনজয় কৰিবৰ কাৰণে যোনটো লাগে, হয়তো আপুনি কেতিয়াবা ডিনাৰ কৰিব গ'ল ৰাতি, বা অলপ কিবা এটা পাৰ্টি কৰিলে, কিবা এটা ৰেষ্টুৰেণ্ট গ'ল, সেইটো মানে আপুনি এই 30% যোনটো পইচা মানে 20,000ৰ 6,000 ৰুপিজ, সেই পইচাটো এই মানে আপুনি এইটো কেটেগৰীত ৰাখিব, ঠিক আছে। তেনেকৈ আপুনি এটা ফাইনেন্সিয়েলি ডিচিপ্লিন যদি আপুনি ষ্টাৰ্ট কৰে, আপোনাৰ ফাইনেন্সিয়েল চাব, আপুনি ধৰক 10 বছৰ 15 বছৰলৈকে ছেম এইটো প্ৰচেছ আপুনি ফ'ল' কৰি থাকক, চাব আপোনাৰ এটা ভাল এটা এমাউণ্ট আপোনাৰ জমা হৈ যাব, ঠিক আছে। তো এইটোৱে আছিল ইমানটো ভিডিঅ'। আৰু এটা কথা মই ভিডিঅ'টো শেষ হোৱাৰ আগত ক'ব বিচাৰিছোঁ যে কোনো ইনষ্ট্ৰুমেণ্ট এনেকুৱা নাই যি ইনষ্ট্ৰুমেণ্টে আপোনাক 1 বছৰ ভিতৰত ডাবল কৰি দিব পাৰিব। চ' যদি এনেকুৱা স্কিম পাইছে, সেইটো ভাবি লওক আপোনাৰ লগত স্কেম হৈ আছে বা স্কেম হ'ব। ধন্যবাদ।